वेल हेलो नमस्कार, मैं दिवित विकास स्वागत जानसो आपनक मोर चेनेल डि वि एस ब्लग्स। सो आज एक इंटरेस्टिंग टॉपिक लो आपनकर मजल मैं आँ। सो टॉपिक तो ऐसे ओरिजिनल सनग्लासेस वर्सेस डुप्लिकेट सनग्लासेस। ओरिजिनल माने ब्रांडेड, डुप्लिकेट माने चीप क्वालिटी जिखिनि 100-150-200 टकार भितर सनग्लासेस पा जाए सेखनर आरो ओरिजिनल जितु सनग्लास फास्टाकरे होक बा टाइटनरे होक तार विषय मैं आपको कबले आईटार मजद पार्थक्य कि थे। सो आज मोर ऊर दोजोर सानग्लास आज फार्ष्ट वन इज फ्रम फार्ष्टेक, एक फार्ष्टेकर सानग्लासेस है और एन आज जी ऑर्डिनेरी सानग्लासेस जी निकी जो मार्केट एवेलेबल पाए 100-200 टकार भर। सो ये दुखर विषय मैं आज आपको कबले आई। सो फार्ष्ट अफ अल आपको मैं कौन जो जी डुप्लिकेट 100-200 टकर भर सानग्लासेस पाए सानग्लासे पिनी चाह। सो मैं पिनी देखाई सौ देखा तो एकदम हेन्डसम लगे। सो बट यार वीक पॉइंट थके कि यार जी ग्लास है एक यूवी प्रोटेक्टेड नहय और एक ग्लास मैं प्लास्टिके है फाइबारे है बट यूवी प्रोटेक्टेड नहय। तो अपनी एन पिनी सूर्य तो चाहिए अपनी भल्ड चाह नारे यूवी प्रोटेक्ट ना। सो सी चाह नारे मेन कौन चोसे सीटे एन क्रेडेड चशमा नो सोने इतना यूवी प्रोटेक्ट ना जास्ट सानग्लासेस अपनी जास्ट स्टाइल कारण यूज करे सूर्य बाचने यूज नक जास्ट स्टाइलिंग कारण पिंधा है। सो सी मैं एन ला जास्ट स्टाइल। सो এখনৰ বিশেষ ইম্পৰ্টেন্স নাই চশমাখনৰ 100-150 টকাত এখন পোৱা যায়। সো ইমান ভেলুও নাই এখন চশমাৰ, আপুনি ইজিলি মাৰ্কেটত পাই যাব। সো এনেকুৱা চশমা মই বহুত ইউজ কৰিছোঁ আগতে, এতিয়াও ইউজ কৰি আছোঁ, এখন ইউজ কৰি আছোঁ ৰিচেণ্টলি 15-20 এনেকুৱা চশমা মই আগতে ইউজ কৰিছোঁ। সো ইমান এটা খাস নহয় বাট জাষ্ট এটা ষ্টাইল হয় দেখাত ভাল লাগে। সো সেইকাৰণে ইউজ কৰোঁ বাট এতিয়া আহোঁ আমি অৰিজিনেল সানগ্লাছৰ ফালে। সো অৰিজিনেল সানগ্লাছ মোৰ ওচৰত এখনেই আছে আৰু এখনেই ইউজ কৰিছোঁ ফাৰ্ষ্টটেক। সো যেতিয়া আপুনি এখন 100-150 টকীয়া চশমাৰ পৰা অৰিজিনেল এযোৰ চশমালৈ কনভাৰ্ট কৰিব তেতিয়া আপুনি এইবিলাক চশমা পিন্ধিবলৈ আপোনাৰ মনেই নাযাব, কাৰণ তাৰ যিটো পিন্ধাৰ আমেজ আৰু যিটো ফিল সেই ফিলটো পোৱাৰ পাছত আপোনালোকে এনেকুৱা চশমা পিন্ধিবলৈ মন নাযাব। এইখন চশমা ৱেটো বেছি হয় আৰু কোনো প্ৰটেকশ্যনো নাই। সো এতিয়া আহোঁ এখন আমি ছাইড কৰি দিওঁ, এতিয়া আহোঁ ফার্স্টেক। সো ফার্স্টেক ফার্স্ট ওপেন করো সব কেসিং তো কিমান ধুনিয়া, এনেকুৱা ক্লথিংও দিয়া আছে আৰু ইয়াৰ যেটো গ্লাস সব পুরো নিট এন্ড ক্লিনই থাকে সদায় আৰু মই ভালকে রাখো সফাকে রাখো। এতিয়া অলপ লেতেৰা হৈ আছে, পুরো ফার্স্টেক ব্র্যান্ডিং আছে সব, ইয়াতে স্মলকে ব্র্যান্ডিং আছে, বোথ সাইড ব্র্যান্ডিং আছে আৰু এখন যেটা আপুনি পিন্ধিব ৱাও ফিলিংটোৱে বহুত ভাল লাগে। এতিয়া আপুনি এখন পিন্ধিব দেখিবলৈও ভাল লাগে, প্লাছ ইয়াৰ যিটো ইউভি প্ৰটেকশ্যন সেইটোৱে আপোনাক সূৰ্যৰ পৰা বচায়। চানগ্লাছৰ অৰ্থ এইটোৱে, যেতিয়া ইউভি প্ৰটেকশ্যন নাথাকে চানগ্লাছ বুলি ক'লেও লাভ নাই। ত' এইটো ইউভি প্ৰটেকশ্যন আছে, ফুল ইউভি প্ৰটেকশ্যন আৰু এখন হালকা হয় বহুত, পিন্ধিবলৈও ভাল লাগে, কমফৰ্টেবল লাগে। আপোনাৰ এনেকুৱা নহয় যেন পিন্ধিলে একদম এটা ভাৰী বস্তু মানে মূৰৰ ওপৰত আছে তেনেকুৱা লাগে সেইটো কথা নহয়, একদম হালকা একদম বিন্দাস। সো যেতিয়া আপুনি সানগ্লাছেই লওক বা যিকোনো বস্তু লওক ব্ৰেণ্ডেড ল'ব, ব্ৰেণ্ডেড ল'লে অলপ লাষ্টিঙো কৰে আৰু কোৱালিটিও ভাল পায় আৰু আপোনাৰ কামতো আহে। যিকোনো বস্তু বুলি কোৱা নাই, এতিয়া মই সানগ্লাছৰ কথা পাতিছোঁ, সানগ্লাছৰ কথাই কৈছোঁ। এবাৰ আপুনি ডুপ্লিকেট ইউজ কৰি চাব, এবাৰ অৰিজিনেল ইউজ কৰি চাব, গম পাব যে দুইটাৰ মাজত ডিফাৰেঞ্চটো কি হয়। আৰু প্লাছ লগতে ফাৰ্ষ্টটেকৰ ফালৰ পৰা আপোনাক এটা ৱাৰেণ্টি কাৰ্ডো দিয়া হয়। সো ডুপ্লিকেটতো কোনো ওয়ারেন্টি কথা নাথাকে, ভাগিলে গল। সো 100-150 টাকা, সো সিমান মাইনে নকরে। সো ইয়াত এখন ফুল ওয়ারেন্টি কার্ড দিয়া হয়, সো 1 ইয়ার ওয়ারেন্টি বা 6 মান্থ ওয়ারেন্টি এনেকে দিয়া থাকে। এখন সম্ভব মোর 6 মান্থ ওয়ারেন্টি আছে, অলরেডি হয়তো 6 মান্থ হয়ে গেছে এখন লওয়া মোর, বাট মই কোনো ভিডিও বনোৱা নাছিলোঁ, মই ইমান ইম্পর্টেন্ট বুলি ভাবা নাছিলোঁ। সো মন করলোঁ যে এইটোৰ ওপৰতো কিয় ভিডিও বনাব নোৱাৰি, সো এইটোৰ ওপৰতো এটা ভিডিও বনাও। সো আজি সেইকাৰণে বনাই ল'লোঁ,
যদিহে এবছৰ বা ছমাহৰ ৱাৰেণ্টি পিৰিয়ডত আপোনাৰ চশমাখনৰ কিবা হৈ যায়, ডেমেজ হৈ যায় বা কোনো প্ৰব্লেম হৈ যায়, ইউভি প্ৰটেকশ্যন যিটো দিয়া থাকে সেইটো যদি কামত নিদিয়ে, এইখন টোটেলি আপোনাক ৰিপ্লেচ কৰি দিয়া হ'ব। চ' সেইকাৰণে ৱাৰেণ্টিটো দিয়ে। বাট ডুপ্লিকেটখন আপুনি 100-150 টকাত কিনি আনিলে কোনো কাগজ পত্ৰ নাথাকে। চ' আপুনি ঘূৰাই দিয়াৰ কোনো মতলব নাই, ভাগিলে গ'ল। চ' এইখন যদি ছমাহৰ ভিতৰত আপোনাৰ ভাগিও যায় ৱাৰেণ্টি থাকে, চ' কোনো টেনশ্যন ল'বলগীয়া নাথাকে, গ্লাছ ব্ৰকেন ৱাৰেণ্টি থাকিব। চ' চব মানে আপোনাৰ আকৌ যদি লৈ যায় ছাৰ্ভিচিং চেণ্টাৰ চব ঠিক কৰি দিব। চ' দুইখনৰ মাজতে ডিফাৰেঞ্চ, সেইটোৱে ডিফাৰেঞ্চটো ক'বলৈ যোৱা নাই। চ' কোনখন ভাল সেইটোৱে মই ক'বলৈ গৈছোঁ। চ' লওক, ইয়াৰ দামো বেছি নহয়, 1000 টকাৰ ভিতৰতে পাই যাব। মই এইখন যেতিয়া লৈছোঁ তেতিয়া হয়তো 700-800 মান আছিলে, হয়তো এতিয়া হয়তো বাঢ়িব পাৰে কমিব পাৰে। মই ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে বাই কৰি ল'ব পাৰিব। বহুত ভাল কোৱালিটিৰ গ্লাছ হয় এযোৰ ছানগ্লাছ ফাষ্টটেকৰ ফালৰ পৰা। এইযোৰ মই ইউজ কৰা প্ৰায় 1 ইয়াৰ্ছেই হৈ গ'ল, তেতিয়ালৈকে কোনো প্ৰব্লেম পোৱা নাই। পূৰা পিন্ধি ভাল লাগে, ফিলো ভাল লাগে, দেখিবলৈও ভাল হয়, হেণ্ডচম লাগিছোঁ ন। চ' লাইক কৰিব, যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। DBS ব্লগ যোৰহাট। চ' যদি ভাল লাগিলে আপোনালোকৰ ভিডিঅ'টো দেন ক'ব কমেণ্ট কৰি। চ' মই ইমান ভিডিঅ' কৰোঁতে চশমা পিন্ধা নাই আজিলৈকে, বাট এতিয়া মই জাষ্ট পিন্ধি দেখুৱাইছোঁ। চ' চশমা পিন্ধিলে মোৰ অকৱাৰ্ড লাগে ভিডিঅ'ত, চ' সেইকাৰণে মই চশমা নিপিন্ধো। চ' এনিৱে লগ পাইছোঁ এটা নতুন ভিডিঅ'ত।